এই মুহূর্তত রাজ্যৰ ছাত্ৰ-ছাত্ৰীৰ লগতে সকলো জনসাধাৰণৰ বাবে জনাব বিচাৰিছো কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। আগন্তুক মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাক লৈ জৰুৰী নিৰ্দেশনা। এবাৰ পৰীক্ষাক লৈ শিক্ষা বিভাগে প্ৰকাশ কৰিছে জাননী আৰু 2023 বৰ্ষৰ পৰীক্ষাৰ বাবে প্ৰপত্ৰ পূৰণ আৰম্ভ কৰা হৈছে। এই প্ৰপত্ৰ পূৰণ আৰম্ভ কৰা হ'ব 1 নৱেম্বৰৰ পৰা 30 নৱেম্বৰলৈকে। গতিকে যিসকল ছাত্ৰ-ছাত্ৰীয়ে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকে অনলাইনৰ জৰিয়তে এই প্ৰপত্ৰ পূৰণ কৰিব লাগিব আৰু শিক্ষা সংসদৰ ৱেবছাইটৰ জৰিয়তে আপোনালোকৰ প্ৰপত্ৰ পূৰণ কৰা হ'ব। ইপিনে উচ্চতৰ মাধ্যমিকৰ এই প্ৰপত্ৰ পূৰণ মাধ্যমিক শিক্ষা পৰিষদে এই নিৰ্দেশনাৰ জৰিয়তে প্ৰকাশ কৰিছে। ইপিনে যিসকলে মেট্ৰিকৰ চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকৰ বাবে নৱেম্বৰৰ পৰা আৰম্ভ হ'ব প্ৰি টেষ্ট পৰীক্ষা আৰু ফেব্ৰুৱাৰীত অনুষ্ঠিত কৰা হ'ব চূড়ান্ত পৰীক্ষা আৰু মেট্ৰিক উচ্চতৰ মাধ্যমিক দুয়োটা চূড়ান্ত পৰীক্ষা ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত কৰা হ'ব। আৰু মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ সকলো খবৰ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব।